হেল্ল' এভৰিওৱান, আজিৰ ৰেচিপিটো হ'ল কোমোৰা মটৰ আৰু চয়াবিনৰ চব্জি। আহকচোন আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰয়োজন অনুসৰি কোমোৰা এফাল লৈ কাটি ভালদৰে ধুই লৈছোঁ। মটৰ একাপ লৈ ৰাতিয়ে তিয়াই থৈ দিছিলোঁ। এতিয়া মটৰখিনি নিমখ অকণমান দি ভালদৰে বইল কৰি লৈছোঁ। চয়াবিন একাপ লৈ গৰম পানীত ভালদৰে ধুই লৈছোঁ। তেজপাত দুখিলা লৈছোঁ। শুকান জলকীয়া 4টা লৈছোঁ। কেঁচা জলকীয়া 2টা লৈছোঁ। থেতেলি লোৱা আদা 2 চামুচ লৈছোঁ। মই সম্পূৰ্ণ নিৰামিষ ৰেচিপি বনাম কাৰণে পিঁয়াজ নহৰু যোগ নকৰাকৈয়ে বনাম। আপোনালোকে ইচ্ছা অনুসৰি যোগ কৰিও বনাব পাৰে। প্ৰথমতে আমি কোমোৰাখিনি অকণমান বইল কৰি ল'ম। তাৰ কাৰণে মই কাটি লোৱা কোমোৰাখিনি কেৰাহী এখনত দি দিলোঁ আৰু লগতে দিছোঁ পানী অকণমান আৰু দিছোঁ নিমখ 1/2 চামুচেৰে এচামুচ আৰু ভালদৰে বইল কৰি ল'ম। কোমোৰা বইল কৰি লোৱা হৈ গ'ল। মই কাঁহী এখনত নমাই লৈছোঁ। গেছটো অন কৰি কেৰাহী পাতি ল'লোঁ। এতিয়া দিছোঁ প্ৰয়োজন অনুসৰি মিঠাতেল। তেল অকণমান গৰম হ'লে দি লৈছোঁ 2 চামুচ পাঁচফোৰণ 1/2 চামুচেৰে আৰু দিছোঁ শুকান জলকীয়া, থেতেলি লোৱা আদা আৰু লগতে দিছোঁ তেজপাত 2 খিলা আৰু অকণমান দেৰি লৰাই ল'ম। আদা অকণমান ৰঙচুৱা হ'লে এতিয়া দি ল'ম চয়াবিন। আৰু 4-5 মিনিটমান লৰাই গেছৰ ফ্লেমটো মিডিয়ামত ৰাখিব যাতে তলত লাগি নধৰে। পাঁচ মিনিটৰ পিছত মই দি লৈছোঁ বইল কৰি লোৱা মটৰখিনি। আকৌ এবাৰ ভালদৰে লৰাই ল'ম। জুইটো মিডিয়াম ফ্লেমত ৰাখি 5-7 মিনিটৰ কাৰণে ঢাকন মাৰি দিছোঁ। 7 মিনিটৰ পিছত ঢাকন খুলি লৈ ভালদৰে লৰাই লৈছোঁ। এতিয়া দিছোঁ বইল কৰি লোৱা কোমোৰাখিনি। এতিয়া দিছোঁ নিমখ 1.5 চামুচ প্ৰয়োজন অনুসৰি। হালধি দিছোঁ 1.5 চামুচ। জিৰা গুড়ি দিছোঁ 1.5 চামুচ। ধনিয়া গুড়ি দিছোঁ 1 চামুচ। আকৌ এবাৰ ঢাকন মাৰি 5 মিনিটৰ কাৰণে মিডিয়াম ফ্লেমত সিজিবলৈ দিম। 5 মিনিটৰ পিছত ঢাকন খুলি লৈছোঁ আৰু ভালদৰে লৰাই ল'ম। এতিয়া দিছোঁ ৰঙা জলকীয়াৰ গুড়ি 1 চামুচ। এতিয়া গেছৰ ফ্লেমটো হাই কৰি আকৌ এবাৰ লৰাই লৈছোঁ। এতিয়া দি দিছোঁ গৰম পানী 1.5 গিলাচ। এতিয়া আকৌ এবাৰ ঢাকন মাৰি 5-7 মিনিটৰ কাৰণে সিজিবলৈ দিম হাই ফ্লেমত। শেষত শুকান মছলা অকণমান খুন্দোনাত খুন্দি দিলে বেছি ধুনীয়া হয় চব্জিখন খাবলৈ। তাৰ কাৰণে মই লৈছোঁ লং 5টা, ইলাইচি 2টা আৰু ডালচেনি 2 টুকুৰা। 7 মিনিটৰ পিছত ঢাকন খুলি ভালদৰে লৰাই লৈছোঁ। মাজতে ফালি লোৱা জলকীয়া আৰু খুন্দি লোৱা শুকান মছলাখিনিও দি দিছোঁ আৰু ভালদৰে লৰাই লৰাই মিহলি কৰি লৈছোঁ 2-3 মিনিটমান। আমাৰ কোমোৰা মটৰ আৰু চয়াবিনৰ চব্জি ৰেডি হৈ গ'ল। এতিয়া কৰিছোঁ মই গেছটো অফ।
অলপ দেরি ঠান্ডা করে লওয়ার পশত মই বাটি এটা সার্ভ করবলে নমাই ললো। আশা করো এই রেসিপিটি আপনাদের নিশ্চয় ভাল পাব আর যদি ভাল পায় এবার ট্রাই করে সাবলে নাপাহরিব। ভিডিওটি চার ধন্যবাদ। এতালেকে যদি মোর চ্যানেলটি সাবস্ক্রাইব করা নাই সাবস্ক্রাইব করে দিব। আজিলে আহো আকো লগ পাম নতুন একটা রেসিপি।